নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্যতম ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক অকমান কম ৰেঞ্জৰ পৰা কালেকশ্যনসমূহ দেখুৱাম যিহেতু বিয়াৰ সিজন হয় খলাই খলাই গহনাবোৰ পিন্ধি থাকিব সকলোৰে মন বহুতৰ ৰিকুৱেষ্ট আছিল তেনেকুৱা ধৰণৰ কালেকশ্যন দেখুৱাবৰ কাৰণে সেইবাবে আজি লৈ আহিছোঁ আৰু তাৰ মাজতে আজি ষ্টক ক্লিয়াৰিং কৰিম কিছুমান কালেকশ্যন সেইবিলাকৰ 2 পিচ 3 পিচহে এভেইলেবল আছে ভিডিঅ'ৰ মাজত মই জনাই দিম কোনটো সিঙ্গল পিচ এভেইলেবল আছে আৰু যিসকলে মোৰ ভিডিঅ' নতুনকৈ চাই আছে আপোনালোকৰ বাবে জনাই দিওঁ বস্তুসমূহ পাৰচেজ কৰিবৰ কাৰণে অনলাইন পেমেন্ট কৰিব লাগিব কেছ অন ডেলিভাৰী নহ'ব ডিটিডিসি আৰু পোষ্ট অফিচৰ জৰিয়তে বস্তুসমূহ পঠিয়াই দিওঁ মই এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ আৰু আপোনালোকৰ যথেষ্ট মৰম পাইছোঁ ইমান বেছি মৰম দিয়াৰ কাৰণে ধন্যবাদ নতুনকৈ চাই আছে যদি আপোনালোকক জনাওঁ মই এই চেনেলত বেগ আৰু জুৱেলাৰী কালেকশ্যন দুয়োটাই দেখুৱাওঁ আপোনালোকে চেনেলটো এবাৰ ভিজিট কৰিব প্ৰথম কালেকশ্যনটো মই পিন্ধি আছো বিৰাট ধুনীয়া চাৰিটা বল থাকিব আৰু বৰফি ষ্টাইলত থাকিব বেক সাইডে টাৰ্চেল পাব বিৰাট ধুনীয়া ইয়াৰিংছটো এইযোৰ থাকিব যিসকলে অলপ সিম্পলত ষ্টেণ্ডাৰ্ড লুক এটা বিচাৰে তেতিয়াহ'লে এইটো এটা বিৰাট ধুনীয়া লুক দিব কাৰণ বলমণিৰ কাম কৰা আছে বলমণিটো এনি টাইম ট্ৰেণ্ডিঙত থকা কালেকশ্যন যেহেতু বলমণি দুটা থাকিবই তলত বৰফিটো থাকিব এটা নিউ ষ্টাইল হ'ব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব আৰু এইটো আজি আপোনালোকক অফাৰ মূল্য দিয়া হ'ব যিহেতু এইটোৰ প্ৰাইচ 450 হয় আজি আপোনালোকে লাভ কৰিব 350 টকাতে আৰু ইয়াৰ কালাৰ অপচন আৰু এটা আছে কালাৰ অপচনটো মই দেখুৱাই দিছোঁ এয়া ব্লু কালাৰ ইয়াৰিং সেম থাকিব কালাৰটো ব্লু কালাৰ থাকিব যেটো মই পিন্ধি আছো ডিজাইনটো তেনেকুৱাই হ'ব যদি ব্লুটো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে ব্লু কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব 350 টকা লাভ কৰিব যেটো মই পিন্ধি আছো সেই ডিজাইনটোৱে এটো ব্লু কালাৰত পাব মাত্ৰ 350 টকা আজি ষ্টক ক্লিয়াৰেন্সৰ কাৰণে পাব আৰু এয়া মাত্ৰ 3 পিচ কৈ আছে যিসকলে বুক কৰিব বিচাৰে একদম ভাল লাগিছে সোনকালে বুক কৰি ল'ব অফাৰ প্ৰাইজত মাত্ৰ 350 অসমৰ ভিতৰত সিঙ্গল কে ললে 50 रुपीस শিপিং এক্সট্ৰা পৰিব যেটো 450 টকাৰ সেটটো আজি আপোনালোকে 350 টকাত পাই আছে সিম্পলত বহুত কালেকশ্যন বিচাৰে সেইবাবে আজি অকমান সিম্পলতে কালেকশ্যনবোৰ লৈ আহিছো যাতে বিয়াটো পিন্ধিব পাৰে বা যিকোনো টাইমত পিন্ধিব পৰা কালেকশ্যন এটা তো বিৰাট ধুনীয়া দুগদুগি হয় এনেকে গ্লাছ বিটছৰ কাম কৰা আছে বেক সাইডে টাৰ্চেল পাব ইয়াৰিংজৰ টপত থাকিব যেটো টপ ইয়াৰিংছটো বহুতে ভাল পায় কাৰণ এই সেটটো পিন্ধিবৰ কাৰণে কোনো এজ নালাগে যে এজেড খিনি পিন্ধিব নোৱাৰে কাৰণ সকলোৱে পিন্ধিব পৰা এটা কালেকশ্যন মাত্ৰ 320 টকা দিয়া গৈছে ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব বেক সাইডে টাৰ্চেল আছে ধুনীয়াকৈ এডজাষ্ট কৰিব পাৰিব মাত্ৰ 320 रुपीसत লাভ কৰিব স্ক্ৰীনশ্বট লৈ ল'ব যদি আপোনালোকৰ কাৰণে এটা উপহাৰ লৈছো উপহাৰটো কি হয় যিসকলে মোৰ ভিডিও আগৰ পৰা চাই আছে তেওঁলোকে গম পায় মই এই চেনেলটোৰ দ্বাৰা যেতিয়া ভিডিও দিও আপোনালোকৰ কাৰণে কিবা নহয় কিবা এটা উপহাৰ লৈ আহো হেয়া বেলেগ বেলেগ কাৰণত আজিও এটা বেলেগ কাৰণত লৈ আহিছো যিসকলে মোক ইমান বেছি মৰম দিছে ইমান ধুনীয়াকৈ কমেন্ট কৰি আছে কমেন্টৰ ওপৰত নিৰ্ভৰ কৰি মই এটা উপহাৰ দিও কিন্তু আজি অকমান খেলটো বেলেগ ধৰণৰ কৰিব বিচাৰিছো যিসকলে কমেন্ট কৰে তেওঁলোকৰ কমেন্টত বেছিকৈ লাইক যদি আহে কাৰণ লাইকবোৰ দেখাই থাকে কাৰ কমেন্টত কিমান লাইক আহিছে যাৰ কমেন্টত বেছিকৈ লাইক আহে তেক বিয়াত পিন্ধিব পৰাকৈ এজোৰ সুন্দৰ ইয়াৰিংছ উপহাৰ দিয়া হ'ব কোনা ডিজাইনত থকা খুব ধুনীয়া এজোৰ ঝুমকা ইয়াৰিংছ উপহাৰ হিচাপে দিয়া হ'ব এজোৰ দেখিছেনে বিৰাট ধুনীয়া এজোৰ ঝুমকা ইয়াৰিংছ আপোনালোকক উপহাৰ হিচাপত দিয়া হ'ব গতিকে আপোনালোকে যিসকলে ভিডিওটো চাব আপোনালোকৰ কমেন্টত যাৰে বেছিকৈ লাইক আহে তেওঁক এজোৰ উপহাৰ দিয়া হ'ব নেক্সট ভিডিও যেতিয়া মই ভিডিও দিম তেতিয়া কাৰ ভিডিওত বেছিকৈ লাইক আহিছে হেতুৰ ওপৰত নিৰ্ভৰ কৰি এই উপহাৰটো নামটো ঘোষণা কৰিম আহক এতিয়া নেক্সট কালেকশ্যনটো দেখুৱাব ষ্টাৰ্ট কৰিছো নেক্সট পাইপ সেট এটা দেখুৱাইছো বেক সাইডে আপোনালোকে টাৰ্চেল পাব এডজাষ্ট কৰিবৰ কাৰণে মই এইটো পিন্ধি কিনে দেখুৱাইছো সিঙ্গল লিফত আছে ৰেড কালাৰত আছে ইয়াৰ কালাৰ অপচন নাই সিঙ্গল পিচ এভেইলেবল আছে জুনিয়ে ল'ব বিচাৰিছে সোনকালে বুক কৰি ল'ব কাৰণ ষ্টক ক্লিয়াৰ কৰা গৈছে আৰু দামটো একেবাৰে কমত দিয়া গৈছে মাৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব মাত্ৰ 270 টকা দিয়া গৈছে আছে এক বলৰ গ্ৰীণ কালাৰৰ বলমণি আৰু এই আপোনালোকে ব্লেক আৰু ব্লুটো পাই যাব ইয়াৰিংছ থাকিব এইযোৰ ইয়াৰিংছ থাকিব এইযোৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইস আহিব মাত্ৰ 260 টকা যেহেতু গ্ৰীণ কালাৰটো খুব ট্ৰেন্ডত আছে বিয়াৰ কাৰণে সিম্পল এখন যদি আপোনালোকে মেখলা চাদৰৰ লগত এটো পিন্ধে খুব ধুনীয়া এটা লুক দিব মাত্ৰ 260 रुपीस বেক সাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিব পাৰিব স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব মাত্ৰ 260 रुपीसতে ইমান ধুনীয়া এটা বলমণি পাই আছে কোৱালিটিও ভাল পাব 260 টকাতে ল'ব পাৰিব এটা অলপ ইউনিক সেট দেখুৱাব ওলাইছো এটো চাওক ডিজাইনটো খুব মৰম লগা আৰু ইয়াতে আপোনালোকে চাওক জাপি আৰু দুগদুগি ডিজাইন কৰা গৈছে যদিও ওয়েষ্টাৰ্ণ লুক এটা আহিছে ইয়াতে জাপি আৰু দুগদুগিটো দিয়া গৈছে
ওপৰত গ্লাছ বিটছৰ কাম কৰা থাকিব ইয়াৰিংছটো টপত থাকিব ইয়াৰিংছ এনেকৈ টপত থাকিব মই পিন্ধি দেখুৱাইছোঁ লংকৈ পিন্ধিব পাৰিব এইটো বহুত ধুনীয়া এটা কালেকশ্যন একদম ৰিজনেবল প্ৰাইজত পাই আছে প্ৰাইচটো আহিব মাত্ৰ 299 299 এই ধুনীয়া কালেকশ্যনটো পাই আছে যেতিয়া ব্লু কালাৰৰ কাপোৰৰ লগত পিন্ধিব খুবেই ধুনীয়া লাগিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যন নাই ছিংগল ব্লু কালাৰত আছে যদি ব্লুটো লাগে ব্লুটো স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট আৰু এটা কালেকশ্যন দেখুৱাইছোঁ যোৱা বিহুত ইমান বেছি ট্ৰেণ্ডিং আছিলে এই কালেকশ্যনটো বহুতে বিচাৰিয়ে থাকিলে লাষ্টত যেতিয়া বনাই আনিছিল তাৰে 3 পিচ ৰৈ গৈছে আৰু সেইটোৱে মই দেখুৱাইছোঁ এতিয়া আৰু এইটো যদি আপোনালোকে ল'ব বিচাৰিছে মাত্ৰ ৰেড কালাৰতে আছে বৰ্তমান বাকী কালাৰো শেষ গৈছে আৰু ইয়াৰ 3 পিচ আছে এভেইলেবল বিৰাট ধুনীয়া এটা ষ্টেণ্ডাৰ্ড কালেকশ্যন হয় বিয়াত পিন্ধিলে বহুত বেছি ভাল পাব কাৰণ বহুত এটা ৰিজনেবল প্ৰাইজত পাব এনেকৈ ষ্ট'ন ৱৰ্ক কৰা আছে কাচি জোন ডিজাইনটো আছে দুটা বলমণি থাকিব বেক চাইডে টাৰ্চেল আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে বহুত বেছি হেভিও নহয় বহুত চিম্পলো নহয় পিন্ধিলে খুব ধুনীয়া লুক এটা দিয়ে ইয়াৰিংছ থাকিব এইযোৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব 580 শ্বিপিং ফ্ৰীত ল'ব পাৰিব 580 টকা শ্বিপিং ফ্ৰীত ল'ব পাৰিব এই চাওক খুব ধুনীয়া এটা কালেকশ্যন অনলি 580 শ্বিপিং ফ্ৰীত পাব মাত্ৰ 3 পিচ এভেইলেবল আছে যদি একদম ভাল লাগিছে বুক কৰিব বিচাৰিলে সোনকালে বুক কৰি ল'ব বুক কৰিব বিচাৰিলে সোনকালে বুক কৰিব আৰু আপোনালোকক জনাওঁ যে কেতিয়াবা মেছেজটো দেৰি হ'ব পাৰে যে আপুনি সোনকালে মেছেজ কৰিছে আপুনি নাপাব নেকি তেনেকুৱা নহয় যোনে আগতে মেছেজ কৰে মই যেতিয়াই মেছেজটো চাম আগৰ যোনে আগতে মেছেজ কৰে তেওঁলোকৰ মেছেজখিনিহে আগতে চাম নেক্সট আপোনালোকক যিটো কালেকশ্যন দেখুৱাম সেইটো দুটা ষ্টাইলত পাব প্ৰথমতে মই এটা দেখুৱাই দিছোঁ এইটো ডুগডুগি আছে এই চাওক ডুগডুগিটো পলমণি থাকিব আৰু বিটছবোৰ গ্লাছ বিটছত থাকিব দুটা ষ্টাইলত থাকিব এটা অভেল শ্বেপত থাকিব আৰু এটা ৰাউণ্ড শ্বেপত বিটছবোৰৰ কাম কৰা হৈছে বেক চাইডে টাৰ্চেল পাই যাব আৰু ইয়াৰিংছযোৰ টপত থাকিব ইয়াৰিংছযোৰ থাকিব এইযোৰ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ ছেকেণ্ড ষ্টাইলটো দেখুৱাইছোঁ মই ইয়াৰে দ্বিতীয়টা ষ্টাইল কৰা গৈছে লকেটটো ছেম থাকিব ইয়াতে পাৰ ৱৰ্ক কৰা আছে এনেকৈ পাৰমণি কাম কৰা আছে যদি আপোনালোকৰ ৰেড আৰু হোৱাইট কম্বিনেশ্যনৰ কিবা আছে তাতে পিন্ধিব বিচাৰিলে মেইন ছেটযোৰৰ লগতো ভাল লাগিব বিয়াত আৰু ইয়াৰে ইয়াৰিংযোৰ যিহেতু সেইটোত ডুগডুগি আৰু খেনৰ ডিজাইন কৰা আছে লকেটটো সেইটোত ডুগডুগিৰ ইয়াৰিংছ বনোৱা গৈছিলে আৰু ইয়াৰে ভিতৰত খেনটো আছে কাৰণে এই ছেটটোৰ লগত খেন ডিজাইনৰ ইয়াৰিংছ দিয়া গৈছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 550 টকা শ্বিপিং ফ্ৰীত অসমৰ ভিতৰত ল'ব পাৰিব আৰু অসমৰ বাহিৰতো যদি পোষ্ট অফিচত লয় তেতিয়াহ'লে শ্বিপিং ফ্ৰীত ল'ব পাৰিব আৰু ইয়াৰ মাজতে জনাই দিওঁ যে 500 টকালৈ পাৰ্চেছ কৰিলেহে শ্বিপিংটো ফ্ৰী হয় তাৰ তলত শ্বিপিং এক্সট্ৰা 50 ৰুপিজ পৰিব আৰু যদি বিয়াত আপোনালোকে ব্লু কালাৰৰ কিবা থিম লৈছে যে ব্লু কালাৰৰ কালেকশ্যন পিন্ধিম তেতিয়াহ'লে মই অকণমান কালেকশ্যন দেখুৱাইছোঁ গলপতা দীঘল হাৰ যদি কইনাই তেনেকৈ পিন্ধিব বিচাৰিছে কইনাইটো পিন্ধিবই পাৰিব লগতে বিয়াত যেতিয়া ভবা যায় যে আমি ব্লু কালাৰে পিন্ধিম বা ব্লেক কালাৰে পিন্ধিম সেইকাৰণে আজি মই এই ভিডিঅ'টোত ব্লু কালাৰৰ কেইটামান কালেকশ্যন দেখুৱাইছোঁ যদি ফ্ৰেণ্ড চাৰ্কল বা ফেমিলিত একেলগে সেই কালেকশ্যনখিনি লৈ আপোনালোকে বহুখিনি কম মূল্যত পাব গোটেইখিনি ল'লে দামটো কিমান হ'ব মই জনাই দিম বাৰু আপোনালোকে যিহেতু ছিংগল পিচটো মই কৈ দিম ছিংগল পিচৰ দামটো কিমান হয় আৰু যদি গোটেইখিনি একেলগে লৈ লয় দামটো যথেষ্টখিনি কমত পাব প্ৰথমতে মই দেখুৱাইছোঁ ৰাণী হাৰডাল যদি কইনাই ভাবে যে গোটেইখিনি বস্তু একেলগে লৈ লওঁ মই এটা ছেট কৰি পিন্ধিম তেনেকৈও পিন্ধিব পাৰিব বা ৰিলেটিভছবোৰৰ মাজত ব্লু কালাৰৰ থিম লৈছে তেতিয়াহ'লে ব্লু কালাৰৰ পিন্ধিব পাৰিব একেলগে যেতিয়া গোটেইখিনি বস্তু ল'ব ব্লু কালাৰ মই বৰ্তমান দেখুৱাই থকাখিনি তেতিয়াহ'লে ৰিজনেবল প্ৰাইজ এটাত যথেষ্টখিনি কমত পাব কিন্তু ছিংগল পিচটো বৰ্তমান দামটো কম গোটেইখিনি যিহেতু সকলোৱে নল'ব পাৰে এইটো চাওক খুব ধুনীয়া এটা ছেড হয় এইটো চাওক খুব ধুনীয়া এটা ব্লু কালাৰ ছেড হয় কইনায়ো পিন্ধিব পাৰিব ৰাণীহাৰ ষ্টাইলত আছে ময়ূৰ দুটা থাকিব তলফালে ধুনীয়া চেইন দিয়া গৈছে ইয়াৰিংছযোৰ তেনেকুৱা হেংগিঙতে আছে নেভি ব্লু কালাৰ আছে বেক চাইডে টাৰ্চেল পাই যাব এডজাষ্ট কৰিবৰ কাৰণে আৰু ইয়াৰ মূল্য দিয়া গৈছে মাত্ৰ 499 শ্বিপিং ফ্ৰী মাত্ৰ 499ত এই ধুনীয়া কালেকশ্যনটো পাই আছে স্ক্ৰীনশ্বট লৈ ল'ব নেক্সট দেখুৱাইছোঁ বিৰাট ধুনীয়া এডাল গলপতা ডুগডুগি ষ্টাইলত আছে মই পিন্ধি দেখুৱাইছোঁ এডাল এই কালেকশ্যনটো যদি আপোনালোকৰ ভাল লাগিছে এইটো লাভ কৰিব মাত্ৰ 280 ৰুপিজ ছিংগলকৈ ল'লে 280 প্লাছ 50 ৰুপিজ শ্বিপিং হ'ব অন্য কিবা কালেকশ্যনৰ সৈতে ল'লে 500 হ'লে শ্বিপিংটো ফ্ৰী থাকিব এইটো চাওক বিৰাট ধুনীয়া এটা ব্লু কালাৰ ছেট হয় এইটো বৰ্তমান ব্লুতে আছে কালাৰ অপশ্যন আহিব নেক্সট উইকমানলৈ বৰ্তমান ব্লু আছে আৰু ব্লুটো 280 ৰুপিজত দিয়া গৈছে বৰ্তমান কালাৰ অপশ্যন আহিলে নতুন কালেকশ্যনৰ প্ৰাইচবোৰ বেলেগ হ'ব এইটো বৰ্তমান আপোনালোকে 280ত ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বেক চাইডে টাৰ্চেল আছে নেক্সট এটা চিম্পলত খুব মৰম লগা কালেকশ্যন দেখুৱাইছোঁ এনেকৈ বিটছ ৱৰ্কৰ অকণমানি এটা ডুগডুগি লগোৱা আছে
সকলো এজৰ লোকে ধুনীয়াকৈ পিন্ধিব পাৰিব সৰুৰ পৰা ডাঙৰলৈ সকলোৱে বৃদ্ধলৈ পিন্ধিব পাৰিব মাত্ৰ 260 টকাত ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰ কালাৰ অপশ্যন কমপ্লিট হোৱাইটত আছে আৰু কমপ্লিট গ্ৰীণত আছে সেইকেইটা বাৰু বৰ্তমান মোৰ ওচৰত ৰেডি হৈ থকা নাই আপোনালোকে যদি বিচাৰে গ্ৰীণ আৰু হোৱাইটতো ল'ব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 260 অনলি নেক্সট দেখুৱাইছোঁ ব্লু কালাৰৰ জোনবিৰিত ডাবল লেয়াৰত আছে খুব ধুনীয়া দেখিছেনে গুঠনিটো খুব বেছি ধুনীয়া এটা গুঠনি হয় এনেকৈ ডাবল লেয়াৰত আছে বেক চাইডে টাৰ্চেল আছে আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব ইয়াৰিংছ থাকিব এইযোৰ ডাবল লেয়াৰতে আছে কইনাই যদি পিন্ধিব বিচাৰে ধুনীয়াকৈ প্ৰথমতে দেখুওৱা লং হাৰডাল এই গল্পতাৰ সৈতে পিন্ধিব পাৰিব বা এই জোনবিৰিটো পিন্ধিব পাৰিব যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 550 টকাতে দিয়া গৈছে এই ডাবল লেয়াৰ জোনবিৰিটোৰ প্ৰাইচটো 650 টকা হয় আজি 100 रुपीस ডিসকাউন্ট পাব আপোনালোকে যেহেতু ষ্টক ক্লিয়াৰেন্সত আছে ইয়াৰ সেম কালাৰত অনলি ব্লু কালাৰত আছে বৰ্তমান সেম কালাৰৰ 3 পিস আছে যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব 550 শিপিং ফ্ৰী ল'ব পাৰিব আজিলৈ ভিডিওটো ইয়াতে সামৰিছোঁ ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাব আৰু আপোনালোকৰ কমেন্টত যাৰে কমেন্টত লাইকৰ পৰিমাণ বেছি হয় আপোনালোকে সেই উপহাৰটো লাভ কৰিব আৰু এনেদৰে সদায় মৰম দি যাব নতুন নতুন কালেকশ্যনবোৰ আহি আছে ষ্টেটাছত দিয়া আছে অতি সোনকালে ভিডিও লৈ আহিম ভিডিওবোৰ কন্টিনিউ চাই থাকিব যদিও মই লং ভিডিও সোনকালে আনিব নোৱাৰো আপোনালোকৰ কাৰণে শৰ্ট ভিডিওবোৰ সদায় দি থাকিম নতুন আপডেটবোৰ আপোনালোকে শৰ্ট ভিডিওবোৰো চাই থাকিব যিহেতু বিয়াৰ সিজন জুৱেলাৰী প্ৰয়োজন হৈ আছে ষ্টেটাছবোৰো চাই থাকিব আজিলৈ এৰিলোঁ ধন্যবাদ জনাইছোঁ